আপোনালোকে হয়তো হালোৱা বহুত ধৰণেৰে বনাই খাইছে, কিন্তু চিৰাৰে বনোৱা হালোৱা নিশ্চয় কেতিয়াও খোৱা নাই, নহয়নে? আৰু আজি মই বনাব লৈছোঁ চিৰাৰ হালোৱা। তেতিয়াহ'লে আহকচোন পলম নকৰি ভিডিঅ'টো আৰম্ভ কৰোঁ। আৰু খুব সোৱাদ লগা এই হালোৱাবিধ আপোনালোকে এদিন যদি খায় বাৰে বাৰে খাবলৈ মন যাব। আৰু মই গধূলিৰ চাহৰ কাৰণে এয়া হালোৱা বনালোঁ। আৰু চিৰাৰ হালোৱা বনাবৰ কাৰণে প্ৰথমতে মই কেৰাহী এটা গেছত উঠাই দিছোঁ আৰু অকণমান ৰিফাইন দি 1 কাপ চিৰা, এনেদৰে পাতল চিৰা লৈছোঁ। চিৰাখিনি প্ৰথমতে ভাজি ল'ম আৰু মানুহ অনুপাতে চিৰাখিনি ল'লে হ'ল, যিহেতুকে আমাৰ মানুহ কম সেইকাৰণে অকণমান লৈছোঁ। আৰু ইয়াতকৈ বেছিকৈও ল'ব পাৰি। আৰু এতিয়া গেছটো ল' ফ্লেমত দিয়াই আছে আৰু চিৰাখিনি অকণমান ৰঙা হোৱালৈকে ভাজিম। আৰু চিৰাখিনি ভজা হৈ গৈছে। এতিয়া এইখিনি ঠাণ্ডা হ'বলৈ দিম আৰু মিক্সিৰ এইখিনি মিহি কৰি ল'ম। আৰু এইফালে 1 কাপ চুজি লৈছোঁ। চিৰা যিটো কাপেৰে লৈছিলোঁ সেই কাপটোৰে 1 কাপ চুজি লৈছোঁ। আৰু 1 কাপ গাখীৰ অকণমান সময়ৰ কাৰণে এনেদৰে তিয়াই ৰাখিম। আৰু এইখিনি হয় মানে এইফালে গেছত অকণমান গাখীৰ লৈছোঁ আৰু ইয়াত 1 কাপ চেনি লৈছোঁ, এইখিনি হালোৱাত দিবৰ কাৰণে। আৰু এনেদৰে দিলে কি হয়, চেনি গাখীৰে একেলগে মিহলি হৈ যায় আৰু পিছত চেনিখিনি দিলে মানে চেনি হৈ থাকে, সেইকাৰণে এনেদৰে অকণমান পগাই ল'লে ভাল। আৰু এইখিনি বেছি সময় নাৰাখোঁ যাতে চেনিখিনি গলি যায়, সেইখিনি সময়লৈকে এইখিনি ৰাখিম। আৰু এইখিনি নমাই ল'লোঁ আৰু এতিয়া গেছত পুনৰ কেৰাহীটো পাতি দিলোঁ। আৰু এতিয়া ইয়াত 1 চামুচ ঘিউ দি দিছোঁ। আৰু ঠাণ্ডা পৰিছে যে সেইকাৰণে ঘিউখিনি পূৰা গোট মাৰি থাকে, গলাবলৈ অকণমান সময় লাগে। আৰু এতিয়া ইয়াত এই যে তিয়াই থৈছিলোঁ সেই চুজিখিনি দি দিলোঁ। আৰু গেছটো ল' ফ্লেমতে ৰাখিছোঁ। ল' ফ্লেমতে এইখিনি মই ধুনীয়াকৈ ভাজি ল'ম। আৰু চুজিখিনি ভজা হৈ গৈছে। আৰু চুজিখিনি যে গুটি হৈছে তাৰো এটা কাৰণ আছে। গাখীৰখিনি যেতিয়া মই তিয়াই থৈছিলোঁ অকণমান গৰম আছিলে, সেইকাৰণে এনেকুৱা হৈছে। কোনো কথা নাই, সোৱাদটোতো একেই হ'ব, নহয়নে? আৰু এতিয়া মই মিক্সিত যে গুড়া কৰি লৈছিলোঁ চিৰাখিনি ঢালি দিলোঁ। গাখীৰখিনি ঠাণ্ডা গাখীৰ ল'ব লাগে আৰু মোৰ গাখীৰখিনি গৰম আছিল, সেইকাৰণে অকণমান গুটিৰ নিচিনা হৈছে। আৰু চিৰাখিনিও মই খুব ধুনীয়াকৈ মিহলাই লৈ এতিয়া ড্ৰাই ফ্ৰুইটছখিনি দিছোঁ। কিচমিচ আৰু কাজু বাদাম দিছোঁ। আৰু অকণমান লাৰি ইয়াত মই গাখীৰখিনি ঢালি দিছোঁ। চেনি মিহলাই যে থৈছিলোঁ সেই গাখীৰখিনি এতিয়া ইয়াত ঢালি দিলোঁ। আৰু গাখীৰখিনি একেবাৰে শুহি যোৱালৈকে লাৰি থাকিম। আৰু এয়া মোৰ হালোৱা হৈ গ'ল। আৰু বৰফি আকাৰত মই এনেদৰে লৈছোঁ। আৰু এখন হাতেৰে কেমেৰাটো ধৰি আছোঁ, সেইকাৰণে কাঁহীখন লৰি আছে।
আৰু আপোনালোকে যেনেদৰে খাব বিচাৰে বা যেনেদৰে চেপ দিব বিচাৰে তেনেদৰে দিব পাৰে। আৰু গধূলিৰ চাহৰ লগত এয়া মই হালোৱা ৰেডি কৰিলোঁ। ভিডিঅ'টো চাই কেনে পালে প্লিজ কমেণ্ট কৰি জনাব।